এইটো হৈছে আমাৰ নতুন ঘৰ যিটো ঘৰৰ আজি ঘৰলুৱা পাতিছো এইফালে মাক পুতেক বা ঘৰত সোমাই আমাক এৰি অকলে অকলে খাইছে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিমিজ বিউটিফুল লাইভ আজি অন্য এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা বিশেষ দিন এই কাৰণে আজি আমি এটা নতুন ঘৰ ল'ব গৈ আছোঁ মানে গৃহ প্ৰৱেশ যিটো কয় আৰু নতুন ঘৰ এটা তাতে পূজা চূজাৰ আয়োজন মানে চলি আছে তাৰপিছত যিখিনি আমাৰ মানে নিজৰ আৰু বংশৰ মানুহ তেনেকুৱা মানুহ কিছুমানক আমি নিমন্ত্ৰণ জনাইছোঁ তেওঁলোক আহিব খোৱা লোৱাৰ ব্যৱস্থা কৰা হৈছে গতিকে মই ব্লগটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মানে ব্লগৰ জৰিয়তে মই গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ঘৰটোও অকণমান দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে মোৰ ব্লগটো চাই থাকিব আৰু মই এতিয়া ৰেডি হ'ব গৈ আছোঁ গা পা ধুলোঁ এতিয়া ৰেডি হওঁ আৰু কাপোৰ চাপোৰ উলিয়াইছোঁ কি পিন্ধিম আপোনালোকে চাই থাকিব আৰু যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে এটা লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চাবলৈ নাপাহৰিব জিম ইজ বিউটিফুল লাইফ আজি মই এইযোৰ কাপোৰ পিন্ধিম বুলি ভাবিছোঁ এতিয়া ৰেডি হওঁ মই আৰু আপোনালোকক অলপ পিছত লগ পাই আছোঁ মোৰ ব্লগৰ জৰিয়তে চাই থাকিব এয়া ৰেডি হৈ গ'লোঁ ঘৰ লোৱা দেখাম মই এইফালে বৰমা বৰমা কেতিয়াবাই ৰেডি হ'ল বৰমাই পূজা চূজাৰ চব আয়োজন কৰি আজৰি হৈ আকৌ এবাৰ আহিছে এতিয়া আমি দুইজনীয়ে যাম গতিকে চাই থাকিব আপোনালোকে ব্লগটো এয়া ঘৰটো অকণমান দেখাইছোঁ হাই এয়া আমাৰ ঘৰৰ ছোটা মালিক বহি আছে এইফালে ৰন্ধা বঢ়া চলি আছে এয়া আমাৰ মেইন ঘৰৰ মালিক পূজাৰ কাৰণে ৰেডি হৈছে এফালে পূজাৰ আয়োজন চলিছে এইফালে আমাৰ ঘৰৰ মালিকনী কি কৰিছে ধূনা জ্বলাইছে আৰু এইয়া ছোটা মালিক কলিতা কাটিছা ভাল লাগিছে আজি দুয়োকে কুৰ্তা পিন্ধিছে এইটো হৈছে কিটচেন আজি বহুত খেলিমেলি হৈ আছে মই এনেই দেখাইছোঁ আৰু
ঘৰটোৰ গ্ৰাউণ্ড ফ্ল'ৰ, ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ আছে। এইটো হৈছে ফাৰ্ষ্ট ফ্ল'ৰ, এইটোতে পূজা হৈছে। বাকী দুটা ফ্ল'ৰ মই আজি দেখুওৱা নাই, পিছত কেতিয়াবা সময় পালে দেখাম বাৰু। আৰু আজি এনেকেই আৰু এতিয়া পূজা চলি আছে, থুলমূলকৈ দেখাইছোঁ আৰু, কেতিয়াবা ভালকৈ দেখাম। বৰমা একদম কামত ব্যস্ত, মানুহ গম পা দি আছে, দৈ চিৰা গুড় ব্যস্ত। এইফালে কবিতা নাখায়, নাখায় বোলে চৰ্দি লাগিছে। খাব লগা নাই? নাই নাই, আপুনি খাই নলয় কিয়? একো খোৱা নাই, পানী খাব পাৰি। কাটিব হৈ গল মানে এতিয়া সম্পূৰা। বেলেগ কাৰণ একো নাই, তেখেতৰ সুবিধা মতে আৰু, তেখেতৰ সুবিধা মতে লৈ আহে আৰু। এইফালে মাক পুতেক পাকঘৰত সোমাই আমাক এৰি অকলে অকলে খাইছে, ঘলুৱা পাতি নিজে খাই আছে। এইয়া এই মৰম, ইচ মৰম, আইঅ আইঅ, খোৱা খোৱা এইফালে এই বৌ প্ৰসাদত লাগিছে ন, প্ৰসাদ দিয়া। এইফালে আমাৰ পেহী আৰু বৰমা লাগি গৈছে প্ৰসাদত, প্ৰসাদ বিতৰণ হ'ব এতিয়া। আহিছো কিয়? এই এইটো পলিথিনটো উলিয়াই দিয়া, মই আৰু পায়সখিনি ভোগ বুলি ভাবিছিলো। খাইছানে তুমি কি পায়স? এই মই নাখাওঁ, খোৱা, এনেই অলপমান টেষ্ট কৰি চাম। ভাল হৈছে, পূজা শেষ হ'ল, এতিয়া মানুহবিলাক ভাত খাব বহিছে। আজি যিহেতু পূজা আছিলে বিষ্ণুপাঠ, গতিকে আজি নিৰামিষ খানা, নিৰামিষ হ'লেও কিবা কিবি আছে আইটেম কেইটামান, আৰু মানুহখিনি এতিয়া ভাত খাব আৰু। ভাতৰ লগত এখন মচুৰ দাইল আছে, এখন মাটি দাইল আছে, তাৰপিছত সৰু আলু ভাজি পাপৰ আৰু বাদাম দি পেলাই, ছালাড আছে, পনীৰ আছে, তাৰপিছত এখন বৰ বনাই পেলাই যে টেঙা বনায় তেনেকৈ এখন টেঙা আছে, দৈ আছে, মিঠাই আছে, এনেকৈ কিবা কিবি আছে। এইফালে পেহী খাব বহিছে আৰু পেহীৰ ওচৰতে ময়ো বহিম বুলি ভাবিছোঁ এতিয়া। কি বৰ্তা খোৱা নাই? মই বহিম, সেইফালে বৰ্তা বহিব পাৰে, বহে যদি আপুনি বহক। কিয়
মই যাম যাও হেৰি 6 তারিখে 7 তারিখে কলিকতা যাম ফ্লাইট আছে আ দৈছ মিলা তো আছে মহা দৈ নাই আছে যাব লাগিব আ বাবি লৈ যা নাও গাই খাই আ খামো যা আর দি পখাম আ ফোন কইলে দে জিমি আ আ করিম বেহা আমি ও দেখি জাগলে আমি থাম যা ডাঙর চাই ঘড়ি ফান খাবো বাই বাই সিট বেল এইটো হৈছে আমাৰ নতুন ঘৰ যিটো ঘৰৰ আজি ঘৰ লোৱা পাতিছো এইটো মানে খুড়া খুড়ীৰ ঘৰ আৰু এইটো ভিতৰখন মই দেখাম কেতিয়াবা ভালকৈ সময় পালে আজি মানে বহুত মানুহ চানুহ আছেতো আলহী চালহী সেইকাৰণে তেনেকৈ আজি মানে ভালকৈ দেখুৱাব পৰা নাই কেতিয়াবা দেখাম ধুনীয়াকৈ সেইফালে সেইটো আমাৰ ঘৰ আছাম টাইপটো বৰ্তমান আমি তাতে থাকোঁ এইফালে এইটো ছাইডৰ এইটো আমাৰে ঘৰ ভাড়াত দিয়া আছে এতিয়া মাজতে এতিয়া খুড়াহঁত আহি গ'ল আমাৰ এতিয়া ফেমিলি কমপ্লিট হৈ গ'ল আৰু এইটো এৰিয়া আমি দখল কৰি দিলোঁ আৰু এতিয়া এয়া আমাৰ ঘৰৰ মালিকে ঝাৰু দিব ধৰিছে আলহীবিলাক গ'ল এতিয়া আৰু এতিয়া চাফ চাফাইত লাগি গৈছে খুড়াই একদম হাতত ঝাৰুডাল লৈ ৰৈয়েই থাকে নতুন ঘৰ যে খুব মৰম এতিয়া প্ৰথম প্ৰথমে মৰম কৰে নে পিছলৈও মৰমটো থাকে সেইটো দেখিবলৈ পাম বাৰু এতিয়া ধুতি পিন্ধি হাতত ঝাৰুডাল লৈ তামাম লাগিছে খুড়াক হাই বৰ্ষা আজি তুমি দিয়া কাপোৰযোৰ পিন্ধিছোঁ ভিডিঅ'টো তুমি চালে গম পাবা ধুনীয়া লাগিছে কাপোৰযোৰ থেংক ইউ চ' মাছ ওৱান্স এগেইন